যোনটো নাম হ'ল পদ, তো তাৰে মানে বিহাইণ্ড দি চিনবোৰ আছিল। তো মই কিবা অসুবিধাৰ কাৰণে দিব পৰা নাই, আজি ভাবিছোঁ সেইখিনি এডিট কৰি কিনে আপোনালোকক দেখাওঁ। চ' আমি তাতে কি কৰিলোঁ, কেনেকৈ আমাৰ ভিডিঅ' শ্বুট হৈছে, চ' গোটেইখিনি দেখাম। চ' আপোনালোকে চাওক ভিডিঅ'টো ভালকৈ, আৰু পাৰিলে চেনেলটোত লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব, আৰু পাৰিলে আমাক আগুৱাই যাবলৈ সহায় কৰক মোক, আৰু ভাল ভাল কমেণ্ট দিয়ক। আৰু কিছুমান ভিডিঅ' দিম আপোনালোকক, ভালকৈ চাব পাৰিব। তো চিটা দিম, ঠিক আছে, আহিব চাওক ভিডিঅ'টো। বেছি হালিছিলি বে, এটা মানে একচুয়ালি ক্যামেরাম্যান চেঞ্জ হয়ে ইমান টেক বগা শার্ট পিন্ধা চুল যেন লাগাটো কোন এইটো পেলাই দিয়ে ঘুমাই দিয়ে আচ্ছা আচ্ছা লৰাটো বেয়া কৰি দিয়ে আচ্ছা তাৰপিছত সেই লৰাটো থাপ্পৰ এটা দিব জাগাটো হ'ল বিজি গুদাম। চ' আজি বিজি গুদামত শ্বুটিং কৰিব নাহিছোঁ, চাই লওক। মরিল কেইবাৰ টেক লৈছে আসন বসা তো কই লবি লাগে।
এটা চিনে বার বার লৈ আছে শুটিং স্টার হয়ে গেল।